নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি লোকেল চিকেন বনাব লৈছোঁ। আহিছে আমাৰ ঘৰলৈ আজি আলহী, সেয়েহে ভাবিলোঁ আজি লোকেল চিকেনকে বনোৱা যাওক। এয়া মই তেলখিনিত লং, ইলাইচি, দালচেনি আৰু তেজপাত দি মেলি তাতে পিঁয়াজখিনি কাটি থৈছিলোঁ, এইখিনি দি দিছোঁ। এইখিনি অকণমান ৰঙা হোৱালৈকে মই ভাজি তাতে আদা নহৰুখিনি দি দিম। দি পেলাই মই তাতে গোটা জিৰা দুটামান দিম। এয়া তাৰপিছতে মই হালধি দি দিছোঁ। হালধি দি বিলাহী কাটি থোৱা হৈছিলে, তাতে বিলাহীখিনিও দি ল'ম। বিলাহীখিনি দি অকণমান লৰাই মই তাতে নিমখ দি ল'ম সোৱাদ অনুসাৰে। আকৌ অলপ ভাজি তাত মই মছলাখিনি ফেটি থৈছিলোঁ, সেইখিনিও লগতে মিলাই দি লৈছোঁ। এনেকৈ মছলাখিনি দিলে আচলতে ভাল হয়, মিক্স হৈ যায় সকলোখিনি, এটা ধুনীয়া ফ্লেভাৰ আহে মাংসখিনিত। তাৰপিছতে অকণমান দেৰিৰ কাৰণে মই ঢাকি দিম। সেয়া ফ্ৰাই হৈ গৈছে, মছলাখিনি ৰেডি। ইয়াৰ পিছতে মই মাংসখিনি দি ল'ম। অকণমান মাংসখিনি দিয়াৰ পিছত লৰাই তাত মই অকণমান ঢাকি অলপ দেৰি সিজিবলৈ দিম, 10 মিনিটমানৰ কাৰণে। হৈ গৈছে। ইয়াৰ পিছতে মই কাটি থোৱা আলুখিনি দি আকৌ অকণমান লৰাই আলুখিনি সিজালৈকে মাংসখিনি সিজাই ল'ম। তাৰপিছতে অকণমান পানী দিছোঁ, পানী দি কচুৰি মেথি অলপ দি পেলাই অকণমান জালুক দিছোঁ। মই লোকেল চিকেনত আচলতে জালুকটো অকণমান দিলে মানে সোৱাদটো ভাল লগা হয় বেছি, সেইবাবে অকণমান দি লৈছোঁ। তাৰপিছতে মই আৰু এখন কেৰাহী পাতি তাতে মই মাটিমাহৰ দালি, এইখিনি মই তেল মাৰি ল'ম। যিহেতু মাটিমাহৰ দালি বনালে আদা নহৰুখিনি অকণমান জ্বলা নিচিনা হ'ব লাগে, তেতিয়া বহুত ধুনীয়া ফ্লেভাৰ আহে খাবলৈ। সেইটো কাৰণে সেইখিনিও মোৰ প্ৰায় ৰেডি হৈ গৈছে। দেখিছেনে, খাবলৈ বহুত ভাল হৈছিলে। মাংসও প্ৰায় ৰেডি হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি তাৰপিছতে আকৌ কাটি থোৱা ধনিয়াখিনি দি অকণমান লৰাই মিক্স কৰি দিছোঁ ধনিয়াখিনি। তাৰপিছতে মই দাদা আৰু বাইদেউকে ভাত দি দিব লাগিব এতিয়া। হাজবেণ্ড যিহেতু আহি নাই পোৱা, পামহি বুলি ভাবিছিলে অফিচৰ পৰা, কিন্তু কিবা কাৰণত আজি দেৰি হৈছে। সেই গতিকেলৈ ল'ৰাকেইটাক আগতে খুৱাই দিলোঁ। তাহাঁতৰ এটা সৰু ল'ৰা আছে, মোৰ ল'ৰাটোক আগতে খুৱাই ল'লোঁ। এতিয়া মই ৰেডি কৰি লৈছোঁ। এয়া মূলা আৰু ফুলকবি ভাজিছিলোঁ, এয়া লোকেল চিকেন, এয়া মাটিমাহ আৰু অলপ চালাড বনাই দিলোঁ। এতিয়া খাবলৈ দিওঁগৈ। আজি ভিডিঅ'টো ইমানেই, বাই।